গুৱাহাটী পৌৰ নিগমৰ যি বৃহৎ কেলেংকাৰী হৈছিল সেই কেলেংকাৰীৰ সৈতে জড়িত আঠগৰাকী বিষয়াক আজি গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তেওঁলোকক এতিয়া চি এম ভিজিলেন্সৰ তেওঁলোকক লৈ যোৱা হৈছে স্বাস্থ্য পৰীক্ষাৰ কৰাবৰ বাবে আৰু তেওঁলোকক এক এখন গাড়ীতে অনা হৈছে আৰু বৰ্তমান সময়ত তেওঁলোকক লৈ যোৱা হ'ব কোৰ্টত আৰু কোৰ্টত তেওঁলোকক আবেদন জনোৱা হ'ব কেইদিনৰ বাবে ন্যায়িক জিম্মাত নিয়া হ'ব আৰু কিছু যদি সম্ভৱ হয় আমি পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম একেগৰাকী বিষয়া তেওঁলোকে যি জাবৰ নিষ্কাশনৰ নামত এক বৃহৎ কেলেংকাৰী সংঘটিত কৰিছিল আঠগৰাকীকৈ বিষয়াক আজি গ্ৰেপ্তাৰ কৰিছে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰু সম্ভৱ যদি হয় পিছৰ গাড়ীখনত আমি দেখাম এই কেইগৰাকী বিষয়া আঠগৰাকী আছিল তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে বাবুলাল শৰ্মা অ' এছ ডি আছিফ আহমেদ এলিন বেগম শংকৰ মেধি গ্ৰেপ্তাৰ কৰা হৈছে সীমান্ত জ্যোতি বৰুৱা হিৰণ্য বৰ্মন চিত্তৰঞ্জন দত্তৰ লগতে দিনচান গ্ল'বেলৰ যি স্বত্বাধিকাৰী দীনেশ জেছৱালক গ্ৰেপ্তাৰ কৰা হৈছে আমি যদি সম্ভৱ হয় কিছু দেখাবলৈ চেষ্টা কৰিম তেওঁলোকক ইয়াৰ পৰা আচলতে গাড়ীৰে তেওঁলোকক এতিয়া আদালতলৈ নিয়া হ'ব স্বাস্থ্য পৰীক্ষা কৰা হ'ল তেওঁলোকৰ আমি কিছু পৰিৱেশ দেখাম বেলেগ কাম আপোনালোক জড়িত আছে নেকি কেলেংকাৰী কি ক'ব বিচাৰে যদি সম্ভৱ হয় কিছু দেখাম দাদা আপুনি কেলেংকাৰী যি হৈছে আপুনি জড়িত আছিল আপোনাৰ নাম আছে কি ক'ব দাদা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু 20 কোটি টকীয়া যি জাবৰ নিষ্কাশনৰ বৃহৎ কেলেংকাৰী আছিল সেই কেলেংকাৰীৰ সৈতে নাম সাঙু খাই পৰিছে একেগৰাকী তেওঁলোকে যি প্ৰজেক্ট লৈছিল সেই প্ৰজেক্টৰ জৰিয়তে বিভিন্ন বিল তেওঁলোকে নিজে প্ৰস্তুত কৰিছিল আৰু সেই বিল প্ৰস্তুত কৰাৰ পিছত এই কেলেংকাৰী সংঘটিত হৈছে দাদা আপুনি এই কেলেংকাৰীৰ সৈতে জড়িত আছে নেকি কিবা ক'ব এক বৃহৎ কেলেংকাৰী যি বিল প্ৰস্তুত কৰা হৈছিল আচলতে তাতেই বহু টকাৰ কেলেংকাৰী পোহৰলৈ আহিছে আপুনি আপোনালোকে কিবা ক'ব বিচাৰে কিবা ক'ব জড়িত আছিল নেকি কোন কোন জড়িত আছিল কিমান টকাৰ কেলেংকাৰী আছিলে ষড়যন্ত্ৰ নেকি কাৰোবাৰ নে আপোনালোকে স্বীকাৰ কৰে আপুনি স্বীকাৰ কৰে আপুনি ইয়াত জড়িত আছে কি ক'ব তেওঁলোকে আচলতে মুখ খোলা নাই আচলতে আমি যদি সম্ভৱ হয় তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম কিয়নো এতিয়া গুৱাহাটী মহানগৰী পৌৰ নিগমৰ জাবৰ নিষ্কাশনৰ নামত এই কেলেংকাৰী হৈছিল জাবৰ নিষ্কাশনৰ নামত এক বৃহৎ ৰকম তেওঁলোকে আত্মসাত কৰিছে দীঘলীয়া এক জেৰা চলোৱা হৈছিল আৰু আজিৰ দিনটোত আপোনালোকক গ্ৰেপ্তাৰ কৰিছে এই সন্দৰ্ভত কি মন্তব্য কৰোঁ কিবা ক'ব বিচাৰে তেওঁলোকে মন্তব্য কৰাৰ পৰা বিৰত আছে যিহেতু যি কেলেংকাৰী ক'ব লাগিব গুৱাহাটী মহানগৰীৰ জাবৰ নিষ্কাশনৰ নামত এই কেলেংকাৰী সংঘটিত হৈছিল এটা প্ৰজেক্ট লৈছিল তেওঁলোকে আৰু সেই প্ৰজেক্টৰ নামত বিভিন্ন বিল প্ৰস্তুত কৰিছিল আৰু সেই বিল প্ৰস্তুত কৰাৰ পিছতে তেওঁলোকক আজিৰ দিনটো তেওঁলোকে চি এম ভিজিলেন্সে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁলোকৰ সৈতে আৰু কোন কোন বিষয়া জড়িত হৈ আছে বৰ্তমান সময়ত পোহৰলৈ অহা নাই বহু লোক জড়িত আছে ঠিকাদাৰ জড়িত আছে ইয়াৰ স্বত্বাধিকাৰী দিনচান গ্ল'বেলৰ স্বত্বাধিকাৰী আছে দীনেশ জেছৱাল ইয়াত জড়িত হৈ আছে এগৰাকী আমি আপোনালোকক দেখুৱাইছোঁ এগৰাকী মহিলা আচলতে এই কেলেংকাৰীৰ সৈতে জড়িত হৈ পৰিছে আৰু যিহেতু তেওঁলোকক অভিযন্তাৰ লগতে বহু বিষয়া চানমাৰী মণ্ডলৰ ৰমাকান্ত শইকীয়া জুৰত মণ্ডলৰ এলিন বেগম আমি দেখাইছোঁ কিন্তু এতিয়া মন্তব্য প্ৰকাশ কৰাৰ পৰা সকলো দূৰত আছে কোনো মন্তব্য প্ৰকাশ কৰা নাই বিভিন্ন বিষয়া জড়িত হৈ আছে গোচৰ ৰুজু কৰিব চি এম ভিজিলেন্সে গোচৰ ৰুজু কৰিছে আদালতক তেওঁলোকক এতিয়া লৈ যোৱা হ'ব তেওঁলোকক স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ল আমি দেখাইছোঁ আপোনালোকক এই টাইম লিমিটৰ দৰ্শকসকলৰ এক্সক্লুচিভ এই দৃশ্যাংশ এই কেইগৰাকী আচলতে এই বিষয়া যিকেইগৰাকী গুৱাহাটী পৌৰ নিগমৰ এই কেলেংকাৰীৰ সৈতে জড়িত আছিলে এই কেইগৰাকী বিষয়া তেওঁলোক জড়িত হৈ আছে আঠগৰাকীকৈ বিষয়া আমি কিছু ভিজুৱেল আপোনালোকক দেখাইছোঁ পোনপটীয়া সম্প্ৰচাৰ এইদৰে তেওঁলোক কিন্তু কোনো সংবাদ মাধ্যমৰ আগত আচলতে টাইমিটৰ আগত তেওঁলোকে কোনো মন্তব্য প্ৰকাশ কৰা নাই তেওঁলোক জড়িত হৈ আছে তেওঁলোকে কোনো মন্তব্য প্ৰকাশ কৰা নাই তেওঁলোকক এতিয়া বৰ্তমান লৈ যোৱা হ'ব আদালতত এই বৃহৎ যি কেলেংকাৰীৰ সৈতে অ' এছ ডি বাবুলাল শৰ্মা জড়িত হৈ আছে আৰু এই যি জেৰা চলাব চি এম ভিজিলেন্সে যি জেৰা চলাব এই জেৰা চলোৱা অন্তত চাগে আৰু নতুন নতুনকৈ বহু নাম জড়িত হৈ পৰিব কিন্তু ডেৰমহীয়া এই প্ৰজেক্ট আছিলে ডেৰমহীয়া প্ৰজেক্টত প্ৰায় 20 কোটি টকীয়া কেলেংকাৰী সংঘটিত কৰিছিল এইকেইগৰাকী সেই বিষয়া আঠগৰাকীৰ বিষয়া যি গ্ৰেপ্তাৰ কৰিছিল তাৰ মাজত এইকেইগৰাকী বিষয়া আমি আপোনালোকক সেই এক্সক্লুচিভ দৃশ্যাংগ এই এক্সক্লুচিভ দৃশ্যাংগ টাইম এইটো দৰ্শকসকলক আমি দেখাইছোঁ আমি যদি সুধোঁ আপুনি জড়িত আছে নেকি দাদা ইয়াতে আপোনাৰ নাম সাঙুৰ খাইছে গ্ৰেপ্তাৰ কৰিছে আপোনাক কি ক'ব এই মুহূৰ্তত কিবা ক'ব ষড়যন্ত্ৰনে আপুনি জড়িত আছে ইয়াতে
করিলে এনে কাম কিয় করিলে গুহাটী পৌর নিগমের বৃহৎ কেলেঙ্কারী এনে কামর লগত আপনাদের যেহেতু বহু টাকা বহু লোকর মহানগরীর বহু সমস্যা জর্জরিত হয়ে আছে এই জাবর নিষ্কাশনের নামত যেহেতু এই কোটি টাকা কেলেঙ্কারী জড়িত হয়েছে আপনার নামেই মুহূর্তে কিনা মন্তব্য প্রকাশ করবেন নাকি আপনি কিছু কিনা কব বিচার কিয় করলে এনে কাম কোন কোন জড়িত আছে জড়িত আছে নি কোনো লোক এয়া আসলতে তেওঁলোকে মন্তব্য করার বিরত আছে এয়া এক্সক্লুসিভ দৃশ্যংশ আমি আপনার দেখাইছো এই কেগুলাকী আসলতে বিষয়া এই কেগুলাকী বিষয়া জড়িত হয়ে আছিল এই বৃহৎ কেলেঙ্কারী জাবর নিষ্কাশনের ঠিকা লাভ করেছিল একটা প্রতিষ্ঠান ডিনসেন গ্লোবেল ভেঞ্চার এই প্রতিষ্ঠানটির স্বত্বাধিকারী জড়িত হয়ে আছে সাতগী বিষয়া জড়িত হয়েছে আপনি আপনাদের এই এক্সক্লুসিভ দৃশ্যাংশ দেখাইছে এই কেকক্ষণ আসলতে এই কেকক্ষণ গাড়িতে এই আটগীক বিষয়াক এটি আদালতলে লো যাওয়া হব এক্সক্লুসিভ দৃশ্যাংশ আমি আপনাদের দেখাইছোর সঙ্গে আমি কথা পাতবলে চেষ্টা করেছিল কিন্তু কোনো মন্তব্য প্রকাশ করা নাই সংবাদ মাধ্যমের আগে টাইম এইটোর আগে কোনো মন্তব্য প্রকাশ করা নাই এই সকল আটজনকে যি বিষয়া সাতগী সরকারি বিষয়া এগারী স্বত্বাধিকারী এই প্রজেক্ট যি কোম্পানির দ্বারা আসলে লাভ করেছিল জড়িত হয়েছে মই দেখাম এইদরে গাড়িরে যাওয়া হয়েছে গাড়িরে এইদরে এখন বিষয়াক লো যাওয়া হয়েছে কিন্তু কোনো মন্তব্য প্রকাশ করা নাই এই এক্সক্লুসিভ দৃশ্য আমি দেখাবলে চেষ্টা করেছো এইগারী আসলে বিষয়া এই যে কেলেঙ্কারী সত্যি জড়িত হয়ে আছে গুহী পৌর নিগমের জাবর নিষ্কাশনের নামত যলিছে তার নামত এই বৃহৎ কেলেঙ্কারী সংঘটিত করেছিল এক মোটা রকমের ধন আত্মসাত করেছে সি এম ভিজিলেন্সে যি গ্রেপ্তার করেছে আর বর্তমান আদালতলে লো যাওয়া হয়েছে আমি দেখাইছো এইদরে গাড়িরে লো যাওয়া হয়েছে আর সবিশেষ তথ্য এই সমগ্র ঘটনার সন্দর্ভত জেরা চলি আছে আদালত দিয়া হয়েছে আর এই যি ঘটনা সংঘটিত হয়েছে এই ঘটনার এই যে কেলেঙ্কারী ইয়ার সঙ্গে কোন কোন লোক জড়িত হয়ে আছে আমি সবিশেষ তথ্য টাইমিটত আমি দেখাই যাব।